গতিকে আপোনালোকেও যিমান পাৰে ভূপেন বৰা ফকৰামীবিলাক কভাৰ কৰক। ৰাতি মইতো বিচাৰোঁ আপোনালোকে বিশেষভাৱে আধা ঘণ্টাৰ এটা ভূপেন বৰা শ্ব' বুলি কপিল শৰ্মা শ্ব' যেনেকৈ এইটো লগাই দিলে খুব ৰিলেক্স হ'ব মানুহখিনি। তেজপুৰৰ কংগ্ৰেছৰ ভিতৰত মাংস বনোৱা নাছিলে জানো ভূপেন বৰাই, আৰু তেওঁ যে কৈছে 100 দিনৰ ভিতৰত মুখ্যমন্ত্ৰী সলনি হ'ব বুলি, মই আপোনালোকে লিখি লওক 100 দিনৰ ভিতৰত ভূপেন বৰা সভাপতি সলনি হ'ব কংগ্ৰেছৰ। দুটা দল ইমান শক্তিশালী হৈ গ'ল, এতিয়া দুটা মিলি ছুপাৰ শক্তিশালী হ'ব ইলেকশ্যনৰ পিছত। কোনো আপোনাৰ আভিজাত্যৰ প্ৰতীকটো নহয় যে মই হেলিকপ্টাৰ ঘূৰিছোঁ, কিন্তু বাইকবিলাক দেখি মোৰ তেনেকুৱাই লাগিছে। বিজেপি শূন্য হ'ব, কংগ্ৰেছে পাব। আৰু আপোনালোক সকলোকে নিমন্ত্ৰণ জনাইছোঁ ভঙাগড় জি এছ ৰোডত আমি বিজয় উৎসৱ পালন কৰিম। এই ফকৰামীটো পাহৰিলে বুলি ভাবিছে নেকি ৰাইজে, সেইকাৰণে নতুন ফকৰামী কৰিছে। চাওক, মই আগৰ পৰাই কৈ আছোঁ যে ভূপেন বৰা হিলুচিনেশ্যনত থাকে, তেওঁ কল্পনাৰ দুনিয়াত থাকে, গতিকে তেওঁ এনেকুৱা কল্পনাপ্ৰসূত কথাবিলাক কৈ ভাল পায়। আৰু ইয়াৰ এটা মানে মেডিকেল টাৰ্মলজিটো হ'ল যে এইটো ভিটামিন বি টুৱেলভ যেতিয়া ডেফিচিয়েঞ্চি হয়, গতিকে তেওঁ ভিটামিন বি টুৱেলভৰ ইনজেকশ্যন বা টেবলেট খালে এইটো তেওঁৰ ভাল হৈ যাব। আৰু তেওঁ যে কৈছে 100 দিনৰ ভিতৰত মুখ্যমন্ত্ৰী সলনি হ'ব বুলি, মই আপোনালোকে লিখি লওক 100 দিনৰ ভিতৰত ভূপেন বৰা সভাপতি সলনি হ'ব কংগ্ৰেছত, এয়া নিশ্চিন্তভাৱে, কাৰণ তেওঁ জিৰ' মাৰিব এই ইলেকশ্যনত। গতিকে তেওঁ আঁতৰাই এজন বেলেগ নেতাক সভাপতি বনাব বুলি আমি খবৰ পাইছোঁ, নামটো এতিয়া নকওঁ বাৰু। তাৰমানে এইটো হ'ল এটা আমাৰ ভৱিষ্যতৰ কাৰ্যকৰ্তাৰ এটা কেটেগৰী আছে, সেই কেটেগৰীটোত তেওঁ ফিট হয়। সেই কেটেগৰীটো হ'ল যে যিকোনো ভাৰতীয় মূলৰ খিলঞ্জীয়া অসমীয়া ব্যক্তি যি দলতেই নাথাকক, তেওঁ হ'ল ভাৰতীয় জনতা পাৰ্টীৰ ভৱিষ্যতৰ কাৰ্যকৰ্তা, এটা ক্ৰাইটেৰিয়া। ছেকেণ্ড ক্ৰাইটেৰিয়া, যিকেইজন ব্যক্তিয়ে খুব বেছিকৈ মুখ্যমন্ত্ৰী মহোদয়াৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক গালি পাৰে, সেইটো এটা ছেকেণ্ড ক্ৰাইটেৰিয়া জইন কৰা। আৰু যিসকল ব্যক্তিক, বিৰোধী দলৰ নেতাক আমি কমকৈ গালি পাৰোঁ, সেইসকলে ভৱিষ্যতে জইন কৰিবলৈ কাৰ্যকৰ্তা। গতিকে এই তিনিটা কেটেগৰীত যেতিয়া তেওঁ পৰিছে, গতিকে তেওঁ নিশ্চয় জইন কৰিব। ভাল কথা, গৌৰৱৰ কথা। আমাৰ লখিমপুৰৰ এজন নেতা যদি হেলিকপ্টাৰলৈ প্ৰচাৰ আৰম্ভ কৰিছে, আমিও গৌৰৱ অনুভৱ কৰোঁ। এইটো তাৰ কি ক'বলৈ, শুভেচ্ছা জনাইছোঁ তাৰ হেলিকপ্টাৰ যাত্ৰাত। তেওঁ ফকৰামী কৰি ভাল পায়, ফকৰ টাইপ মানুহ থাকে যে, এই ফকৰামী কৰি ফকৰ টাইপ মানুহ তেওঁ। তেওঁ সেই মই ক'লোৱে দেখোন আপোনালোকে, 3 তাৰিখে 11:30 বজাত জি এছ ৰোডত বিজয় যাত্ৰা, এইবিলাক পাহৰি গ'ল নেকি? আকৌ এটা নতুন ফকৰামী কৰি আকৌ একেটা কথা হ'ব 4 তাৰিখে। আমি হ'লোঁ সৰু এটা সমষ্টিৰ বিধায়ক, আৰু আমি ভাৰতীয় জনতা পাৰ্টীহে। অখিল গগৈ ৰাইজৰ দল, মানে ৰাইজক ৰিপ্ৰেজেণ্ট কৰে তেওঁ, গতিকে গোটেই অসম ঘূৰিব, শুভেচ্ছা জনাইছোঁ, ডাঙৰ ডাঙৰ ৰেলী কৰিব। অখিল গগৈ ৰাইজবিলাকে অখিল গগৈৰ সপক্ষে প্ৰবলভাৱে ভোটদান কৰিব। সেইটো 0 এতিয়া 2 গগৈ কিবা 1 খালী কৈ থকা নাজানো। তাৰমানে দুটা দল ইমান শক্তিশালী হৈ গ'ল, এতিয়া দুটা মিলি ছুপাৰ শক্তিশালী হ'ব ইলেকশ্যনৰ পিছত। কিন্তু তেওঁলোকে নাজানে যে এই ডিব্ৰুগড়ৰজনৰ দলটো ইলেকশ্যনৰ পিছত নাথাকে, এক্সিষ্টে নকৰিব। ফেচবুকত ইতিমধ্যে ফেচবুকত আৰু ছ'চিয়েল মিডিয়াত গৌৰৱ গগৈ জয়ী হৈ গৈছে। আমি গ্ৰাউণ্ডত জয়ী হ'ম, ভোটত আমি জয় হ'ম, ফেচবুকত ছ'চিয়েল মিডিয়াত গৌৰৱ গগৈ জয়ী হৈ গৈছে। আৰু সেইটোত আমি নোৱাৰোঁ, আমি ইনফ্লুয়েঞ্চাৰ লগাব নোৱাৰোঁ, আৰু আমি ইমান মানে ইমান আমি ইংৰাজী ক'ব নাজানো। ইংৰাজী অসমত অকল গৌৰৱ গগৈ ক'ব জানে, পেটেণ্টটো তেওঁলোকে আছে, বাকীটো চবৰে যদি আমাৰ অসমীয়া মানুহ আছে। ইয়াত অৰুণোদয় বাকী অনুপ্ৰিয়া সেইটো কেতিয়া অনুৰোধ পত্ৰ বিতৰণ মোৰ অৱশ্যে পত্ৰখন ভাৰতীয় জনতা পাৰ্টীৰ অৰ্থনৈতিক জৰীপ কংগ্ৰেছে কোনে মানা কৰিছে, এখন বনাই দিলে হ'ল, তাতে ক'ত চৰকাৰী প্ৰপত্ৰ এখন? অৰ্থনৈতিক জৰীপ যদি সেইখিনিয়ে বুজি নাপায়, আমি অৰ্থনৈতিক জৰীপ কৈছোঁ, কোন মানুহে কি আঁচনি পাই আছে, কি পাবলৈ বাকী আছে। তাত নৰেন্দ্ৰ গৌৰৱৰে আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ফটো, পদুম ফুলৰ ফটো, হিমন্ত বিশ্ব শৰ্মাৰ ফটো, কাগজখন আপোনালোকে পঢ়ি চোৱা নাই, কৈ আছে অৰুণোদয় প্ৰপত্ৰ বিলাইছে অৰ্থনৈতিক জৰীপ। কংগ্ৰেছে গেৰাণ্টি কাৰ্ড বিলোৱা নাছিলে নেকি কৰ্ণাটকত? কোনে মানা কৰিছে যে তাতে ভূপেন বৰা ফটো, ৰাহুল গান্ধীৰ ফটো এখন লগাই পিনে তেনেকুৱা বনাই যাওক? কংগ্ৰেছৰ কিছুমান আঁচনি ঘোষণা কৰা নাই জানো, সেই কাৰ্ডখন বনাই তেওঁলোকে বিলাই দিলে হ'ল, কাৰ আপত্তি আছে? মই বুজিছোঁ, এতিয়া জিম্বাবুৱেৰ লগত খেল থাকিলে এসপ্তাহ ৰেষ্ট লৈ নাথাকে জানি ইণ্ডিয়া, ৰেষ্ট লৈ শুই থাকে নেকি? যেতিয়া জিম্বাবুৱেৰ লগত খেল থাকে, কেনিয়াৰ লগত ক্ৰিকেট খেল থাকে, ইণ্ডিয়া টীমৰ এমাহমানৰ পৰা শুই থাকে নেকি টীমটো? আমাৰ ন আপোনাক সেইখিনিতে এইবিলাক কৰি কৰিতো ফাপটামি ঘূৰি কৰিতো কংগ্ৰেছ দলটো শেষ হ'ল। আমাৰ কথা হ'ল প্ৰতিদিন কোন জিকা হাৰাত নাথাকোঁ। আমি এতিয়া আমি লাগি আছোঁ ইনক্ৰিজৰ ভোট, মোৰ এতিয়া কম্পিটিশ্যন হৈ আছে ওচৰৰ সমষ্টিকেইটাৰ লগত, মই চবতকৈ বেছি ভোট দিব পাৰিম নে, সেই কম্পিটিশ্যনটোত মই আছোঁ। নহ'লে ভোটে ভোটে মিটিং কৰি আছোঁ, আপোনালোকে দেখিছে ন, বিধায়ক এজন হিচাপে মই ভোটে ভোটে মিটিং নকৰিলেও হ'ল, পঞ্চায়ত লেভেলত কৰিলেও হ'ল, মই প্ৰত্যেকটো বুথত কিয় গৈছোঁ?
আমি সিরিয়াসলি লওঁ, এই সিরিয়াসলি নলোৱাৰ কাৰণে কংগ্ৰেছৰ আজি এই অৱস্থাটো হৈছে। এইটো কংগ্ৰেছৰ লগত ফাইট নহয়, আজিৰ দিনত আমি নিজৰ লগত ফাইট হৈ আছে যে মই ওচৰৰ সমষ্টিটোত বিধানসভাটোতকৈ মই কেনেকৈ বেছি ভোট দিব পাৰিম, আমাৰ লোকসভাটোৱে ডিব্ৰুগড় লোকসভাতকৈ আমি কেনেকৈ বেছি ভোট পাব পাৰিম, তেজপুৰ লোক শোণিতপুৰ লোকসভাতকৈ কেনেকৈ বেছি ভোট পাব পাৰিম, আমি যোৰহাট লোকসভাতকৈ কেনেকৈ বেছি ভোট পাওঁ, সেই কম্পিটিশ্যনটোত আছে। আমি এতিয়া নিজৰ মাজৰ প্ৰতিযোগিতাত আছোঁ আমি, আৰু সেইকাৰণে ইয়াতকৈও বেছি কষ্ট কৰা দেখিব কালিবা। আমি ইয়াত ৰোড শ্ব' কৰি মুখ্যমন্ত্ৰীৰে মানে আমি উৎসৱ এটা বেলেগ ধৰণে পালন কৰিম। আপুনি যদি বেয়া পাইছে কৈ দিব, যদি ভূপেন বৰাই বেয়া হৈছে কৈ দিব, আমি অলপ কমাই দিম। তেতিয়া অনুৰোধ এটা কৰিলে হ'ল ভূপেন বৰাই যে আপোনালোকে ইমান কষ্ট নকৰিব, আমিতো এনেও হাৰি আছোঁ, এনেকৈ এটা যদি প্ৰেছ মিট দিলে তেতিয়া আমি অলপ শ্ল' কৰি দিম। কিন্তু আমাৰ হোমৱৰ্কটো, আমাৰ ৱাৰ্ম আপটোতো কাৰ লগত মেটছ আছে সেইটোলৈ ভাবিতো আমি শুই থাকিব নোৱাৰোঁ ন। অখিল গগৈ য'তে সভা কৰে, ধৰক অখিল গগৈ যদি 1000 মানৰ সভা কৰে 500 ভোট ভাঙি যায়, 200 মানৰ সভা কৰিলে 100 ভোট ভাঙি যায়, সেইটো কিছু ভোট ভাঙি থৈ যাব অখিল গগৈ ইয়াতে আহে। আপুনি জানে অখিল গগৈ কেনেকুৱা ধৰণৰ কথা বাৰ্তা, কিমান মাৰ্জিতভাৱে কথা বতৰা কয়, গতিকে মানুহে ভোট ভাঙি ভাঙি গৈ থাকিব আৰু অখিল গগৈ য'তে যাব। আমাৰ ভাৰতীয় জনতা পাৰ্টী তেওঁ নেজানে, এতিয়াও মুখ্যমন্ত্ৰীৰ এটা ঠিকনা দিছপুৰৰ জনতা ভৱন, এটা ঠিকনা বাজপেয়ী ভৱন, আমাৰ তাতো এটা ঠিকনা আছে। এইটো কংগ্ৰেছৰ দৰে দল নহয় যে যি মুখ্যমন্ত্ৰী হ'লে নিজৰ পাৰ্টী অফিচটো পাহৰিয়া দল নহয়। ইয়াতে মুখ্যমন্ত্ৰী হ'লে সুন্দৰকৈ গোটেই অসমত অফিচবিলাক বনাইছে, দেখিছে নহয় দলে, মই নিজেই দেখিছোঁ। মই নাছিলোঁ জানো কংগ্ৰেছ দলত, 15 বছৰ প্ৰবল প্ৰতাপী কংগ্ৰেছৰ এজন মুখ্যমন্ত্ৰী আছিলে, ৰাজীৱ ভৱনটোত 15 বছৰ ৰঙো দিয়া নাছিলে, ইলেক্ট্ৰিচিটি বুলিও নিদিছিলে। গতিকে তেওঁ নাজানে আমাৰ মুখ্যমন্ত্ৰীৰ কাৰণে জনতা ভৱনৰ অফিচটো যিমান ঠিকনাটো যিমান ইম্পৰ্টেণ্ট, বাজপেয়ী ভৱনৰ ঠিকনাটো সমানে ইম্পৰ্টেণ্ট। আৰু তাত আছে ইতিমধ্যে ঠিকনা এটা আছে, গৈ আপোনালোকে গৈ চাই আহিব, তাত লিখা আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বুলি এটা ৰূপ। এইটো কংগ্ৰেছৰ নিচিনা নম নহয় যে নেতা ধনী হোৱা দল নহয়, এইটো দলৰ প্ৰতি সমৰ্পিত ইয়াত কাৰ্যকৰ্তা থাকে। আৰু সেইকাৰণে দেখিছে, আপুনিতো দেখিছে লখিমপুৰ ৰাজ্যত 40-50 বছৰ পৰা কংগ্ৰেছ অফিচটো নাই জানো, এতিয়া সেইটো কংগ্ৰেছ অফিচ নে মীনা বজাৰ হৈ গ'ল, চুকে কোনে দোকান পাণ দোকান ভাড়া দি থৈ দিছেনে নাই। আমাৰ বাজপেয়ী অফিচ ভৱনটো চাই আহিবচোন আপুনি, বাজপেয়ী অফিচ নালাগে, আমাৰ মণ্ডলৰ অফিচকেইটা তেওঁলোকৰ জিলা কংগ্ৰেছ অফিচটোতকৈ ভাল, সেইটোকে কয় সমৰ্পণ পাৰ্টীৰ প্ৰতি। গতিকে এইবিলাক মানে তেওঁ যিবিলাক ফকৰামী কথা কৈ লাভ নাই, যোৱাবাৰো ফকৰামী কথা কৈছিলে, এতিয়া কৈছে 100 দিনৰ ভিতৰত মুখ্যমন্ত্ৰী সলনি হ'ব। 3 ডিচেম্বৰত এটা তেওঁ দিছিলে ন তাৰ আগত, যে 3 ডিচেম্বৰত 11:30 বজাত 5খন ৰাজ্যত 5খনেই কংগ্ৰেছে জিকিব, জিৰ' মাৰিব, উল্টা হ'লনে নাই? আৰু কি কৈছিলে সাংবাদিকসকলক, যে আপোনালোকে জি এছ ৰোডত আহিব, আমি বিজয় উৎসৱ পালন কৰিম, যোগদান কৰিব। পিছদিনতে ৰুঘৰত সোমোৱা নাছিলে যে 3 দিনলৈকে যে আপোনালোকে বিচাৰি পোৱা নাছিলে বাইক ল'বলৈ, তেজপুৰৰ কংগ্ৰেছ অফিচত মাংস বনোৱা নাছিলে জানো ভূপেন বৰাই? গতিকে এটা ফকৰ, আমি ফকৰ মানুহ আৰু, নতুন ফকৰ আমি এটা দিছে, আমাৰো ভাল লাগে। কালি মোৰ সঁচাকৈ ভাল লাগিছে এই কথাটো, মই দিনটো মিটিং ইমান কৰি ভাগৰি জগৰি আহিছোঁ, ৰাতি টিভিটো খুলিয়ে ভূপেন বৰাক দেখিছোঁ, ফ্ৰেছ হৈ গ'লোঁ মই। গতিকে আপোনালোকেও যিমান পাৰে ভূপেন বৰা ফকৰ আমিবিলাক কভাৰ কৰক। ৰাতি মইতো বিচাৰোঁ আপোনালোকে বিশেষভাৱে 1/2 ঘণ্টাৰ এটা ভূপেন বৰা শ্ব' বুলি কপিল শৰ্মা শ্ব' যেনেকৈ, সেইটো লগাই দিলে খুব ৰিলেক্স হ'ব মানুহখিনি ইলেকশ্যনৰ মানুহ, এইটো গৌৰৱৰ বিষয়টো। আমি এটা সৰুতে আমাৰ পাঠ্যপুথিত এটা আছিলে, গৌৰৱ তুলনাৰ পৰা উপজে বুলি, গতিকে এতিয়া হেলি ভূপেন বৰাৰ কাৰণে হেলিকপ্তাৰখনো গৌৰৱ, গতিকে ভাল কথা। আমি লখিমপুৰৰ তেওঁ এজন নেতা, গতিকে হেলিকপ্তাৰলৈ কেম্পেইন কৰিছে, আমি শুভেচ্ছা জানিছোঁ, ভাল হৈছে, আমি গৌৰৱান্বিত লখিমপুৰৰ এজন নেতাই হেলিকপ্তাৰ লৈ, গতিকে কিন্তু হেলিকপ্তাৰটো কেম্পেইনিঙৰ কামতহে লগ কৰিব হেৰি কৰিবলৈ, এইটো আৰু কোনো আপোনাৰ আভিজাত্যৰ প্ৰতীকটো নহয় যে মই হেলিকপ্তাৰ ঘূৰিছোঁ, কিন্তু বাইকবিলাক দেখি মোৰ তেনেকুৱাই লাগিছে, কিন্তু আভিজাত্যৰ প্ৰতীক হিচাপে হেলিকপ্তাৰ ব্যৱহাৰ কৰা যেন লাগিছে, কেম্পেইনিঙত কম কৰা যেন লাগিছে। ৰাজ্যত নিৰ্বাচনী জ্বৰ, পুনৰ শাসনলৈ আহিব নেকি বিজেপি মিত্ৰজোঁট, নে দেশত উত্থান ঘটিব বিৰোধী শক্তিৰ? অসমৰ 14টা লোকসভা সমষ্টিৰ প্ৰতিটো আপডেট ক্ষিপ্ৰতাৰে, 2024 নিৰ্বাচনৰ সৰ্ববৃহৎ কভাৰেজ, ডাইলাইটৰ প্ৰতিটো ইলেকশ্যন কভাৰেজ আগবঢ়াব ষ্টাৰ চিমেণ্টে, পাৱাৰ্ড বাই ডেটা মেচিন।